এজন সাকসেসফুল পোল্ট্ৰি ফাৰ্মাৰ হ'বলৈ হ'লে কেইটামান কোৱালিটি বা ক'বলৈ গ'লে কেইটামান কমন বস্তুৰ ওপৰত আপুনি বেছিকৈ ধ্যান দিব লাগিব। আপোনাৰ সেইকেইটা গুণ যথেষ্ট প্ৰয়োজনীয়। আপোনাৰ প্ৰথমতে হৈ গ'ল যে পোল্ট্ৰি ফাৰ্ম এখন আৰম্ভ কৰিছে বা কিহৰ কাৰণে আৰম্ভ কৰিছে, পইচাটো বাৰু ছেকেণ্ডেৰী কথা বা প্ৰফিটটো ছেকেণ্ডেৰী কথা, সেইটোতো প্ৰথমতে আহিব আপোনাৰ কেয়াৰ, মানে কিমানখিনি আপুনি যত্ন কৰিব পাৰিছে, যত্নৰ ওপৰত কথা। যদি যত্ন কৰিব পৰা নাই তেন্তে নোৱাৰে। যদি দিনটো আপুনি মুৰ্গী ফাৰ্মখন পেলাই থৈ গৈছে বা নোচোৱাকৈ বা বেলেগ মানুহৰ ভৰসাত এৰি থৈ গৈছে, তেন্তে পোল্ট্ৰি ফাৰ্মত যে ছাকচেছ হ'ব বা একো বেমাৰ আজাৰ নোহোৱাকৈ যে গোটেইখিনি চব ঠিক হৈ যাব, সেইটো মিছা কথা। মানে প্ৰথমতে মানুহৰ কেয়াৰ আৰু পেচেণ্টটোতো লাগিবই, যে আপোনাৰ সেইটোৰ ওপৰত এটা ইণ্টাৰেষ্ট থাকিব লাগিব, তেতিয়াহে পৰা যায়। আৰু 2 নম্বৰতে হৈছে, যেতিয়া আৰম্ভ কৰা যায় গোটেইখিনি ঠিক থকা পিছত, তাৰপিছতে চাব লাগিব যে পোৱালিটো ক'ৰ পৰা আহিছে। পোৱালিটো কিছুমান মানুহ আজিকালি ঘৰতে কৰে, ঘৰতো কৰাটো বেয়া নহয়, কিন্তু আপোনাৰ ভাল ৰেপুটেড হেচাৰী হ'লে ভাল হয়, মানে নাম থকা হেচাৰী, যে ইয়াৰ পোৱালিখিনি বেয়া নহয়। বা এনেকুৱাও হয় আজিকালি ঘৰতো কিছুমান বহুত ভালকৈ কৰে, কিছুমান একদম লেতেৰা পেতেৰাকৈ কৰে, সেইটো পোৱালি কেতিয়াও ভাল নহয়। সেইটো পোৱালি পিছত গৈ পেলাই বেমাৰ আজাৰ সন্মুখীন হয়। বা আপোনাৰ এনেকুৱা কৰে আজিকালি গাঁৱতে হওক বা য'তেই নহওক, আপোনাৰ মেচিন এটা বনাই ল'ব বা কিনি ল'ব কাৰোবাৰ পৰা সৰুকৈ, তাৰপিছতে য'ৰ পৰা ত'ৰ পৰা এটা দুটা ডিম কালেকশ্যন কৰি পেলাই তেনেকৈ পোৱালি উলিয়াব, পোৱালি উলিয়াই বিক্ৰী কৰি দিয়ে। যোনে পোৱালি উলিয়াইছে সিও নাজানে যে পোৱালিকেইটা ডিমকেইটা ক'ৰ পৰা অনা হৈছে, কি কথা। যোনে পাৰিছে মাক বাপেক, সিহঁতৰ আপোনাৰ বেমাৰ আজাৰ কিবা আগতে আছিল নেকি, যেনেকৈ আপোনাৰ ধৰি লওক আজিকালি ৰাণীখেতটো ঢেৰ হৈছে, এইটো আপোনাৰ ভাইৰাছজনিত বেমাৰ বা বেক্টেৰিয়াজনিত বেমাৰ, আপোনাৰ CRD বুলি ক'ব পাৰে, যোনটো শ্বাস প্ৰশ্বাস আপোনাৰ মুখ খুলি খুলি হাৱা লয়, সেইটো বেমাৰটো। সেইবোৰ হ'লে আপোনাৰ ডিমৰ জৰিয়তে সেই বেমাৰখিনি পোৱালিলেও আহিব পাৰে। সেইকাৰণে এটা ৰেপুটেড হেচাৰী বা যাৰ আপোনাৰ পেৰেণ্ট ষ্টক আছে, মানে মতা মুৰ্গী মাইকী মুৰ্গী ঘৰতে ৰাখি পেলাই ডিম প্ৰডাকশ্যন কৰি আছে আৰু লগতে হেচাৰীও কৰি আছে, সিহঁতে অকণ সেইটো বেছি যত্ন দিয়া দেখা যায়। আপোনাৰ সেই হিচাপে আকৌ 3 নম্বৰটো ক'বলৈ হ'লে, যে এজন মানুহে এটা বেমাৰ অহাৰ আগত মুৰ্গী কিছুমান লক্ষণ দেখা যায়, সেই লক্ষণখিনি সাধাৰণ মানে নতুনকৈ কৰা বা সাধাৰণ মানুহে পটককৈ ধৰিব নোৱাৰে কথাখিনি। যেনেকৈ আপোনাৰ কিছুমান বেমাৰত আগতেই গম পাই যায়, প্ৰথম ষ্টেজতে গম পাই যায় যে বেমাৰটো কি হয় বা কি হ'বলৈ গৈ আছে, সেইটো ধৰিবলৈ মানে শিকিব লাগিব। সেইটো নিশিকিলে মানে পিছলৈ আপোনাৰ বেমাৰ বাঢ়ি গৈ অট'মেটিক মানে ফাৰ্মখনেই নষ্ট হৈ যাব পাৰে, সেইটো শিকিব লাগিব। আৰু 4 নম্বৰতে আপোনাৰ ভেকচিনেশ্যন। আপোনাৰ যদি মুৰ্গীখিনি ভেকচিনেশ্যন প্ৰপাৰলি নকৰে, তেন্তে আপোনাৰ যিবোৰ ভাইৰাছজনিত বেমাৰ হয় সেইখিনিৰ পৰা আপুনি হাত সাৰিব নোৱাৰিব কেতিয়াও। আমাৰ অসমত ক'বলৈ গ'লে বেচিকেলি আপোনাৰ ৰাণীখেতটো মেইন হয়। ৰাণীখেতটো আপুনি যদি ৰাণীখেতৰ আপোনাৰ সৰুতে যিবোৰ লাচোটা হৈ গ'ল বা F1 ষ্ট্ৰেইন হৈ গ'ল, এইটো ভেকচিন দিব লাগে। লাগিলে আপুনি ঘৰুৱাকেই নোপোহক কিয়, কেইটকামান খৰচ কৰি যদি ঠাণ্ডা দিনত বা এনেকৈ ঠাণ্ডা দিনতে 2বাৰমান আহে ৰাণীখেত, সেইবোৰৰ পৰা যদি ৰক্ষা কৰিবলৈ হ'লে ভেকচিনেশ্যনটো প্ৰপাৰলি লাগিব। আৰু কমাৰ্চিয়েলি কৰিবলৈ হ'লেতো এইটো মানে এৰিব নোৱাৰি, ভেকচিনেশ্যন লাগিবই। আৰু হৈ গ'ল যে কিছুমানে কি কৰে, প্ৰপাৰ খানা নিদিয়ে, সেই খানা নিদিয়াৰ কাৰণেও মানে যিটো আপোনাৰ নিউট্ৰিশ্যন ফুড হৈ গ'ল, মানে যিটো আপোনাৰ প্ৰ'টিন মিনাৰেল গোটেইখিনিৰে ভৰপূৰ হয়, সেই দানা এটা পাব লাগে মুৰ্গীয়ে যদি বাহিৰত এৰি থয়, তেতিয়া সি বাৰু নিজে বিচাৰি লয়, মিনাৰেলখিনি আপোনাৰ মাটি চাটি পোক চোকৰ পৰা বিচাৰি পেলাই উলিয়াই খাই লয়। আৰু প্ৰ'টিনৰ কাৰণে সিহঁতে সেইবোৰ খায়, আৰু বাকী ফাইবাৰ চাইবাৰ কাৰ্বহাইড্ৰেট সেইবোৰৰ কাৰণে ভাত চাত এনেকৈ চাউল তাউল সেনেকৈ খাই থাকে। কিন্তু আপোনাৰ যিটো যদি আপুনি আবদ্ধ পদ্ধতিত পুহিছে বা ঘৰত বান্ধি পেলাই 2-3টা মুৰ্গী হ'লেও যদি পুহিছে, সিহঁতক অকণমান বেলেঞ্চ ডাইট দিব লাগে। মানে আপোনাৰ যোনটো দোকানত কিনিবলৈ পায় সেইটো আপোনাৰ প্ৰপাৰলি মিলোৱা থাকে, দানাটো চব মিনাৰেল চিনাৰেল মিলোৱা থাকে, আপুনি সেইটো দিব পাৰে। তেতিয়া দিলে মানে কি হয়, গ্ৰ'থটোও ভাল হয়, লগতে যিখিনি তাৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় মুৰ্গীটোৰ গোটেইখিনি পোৱা যায়। আৰু মোৰ মতেতো এই 5টা পইণ্ট যদি ভালকৈ মনত ৰাখে, যিকোনো এজন ফাৰ্মাৰ হৈ গ'ল বা ঘৰুৱাকৈ পুহিলেও ছাকচেছফুল হ'ব পাৰিব, মানে ভালকৈ মুৰ্গীখিনি ৰক্ষা কৰিব পাৰিব। আপোনাৰ ঠাণ্ডা দিনত বহুতে মুৰ্গীখিনি মাৰে, দেখা যায় যে
ফাৰ্মতো দেখা যায় বা আপোনাৰ কিছুমান ঘৰতো দেখা যায় যথেষ্ট মুৰ্গী মৃত্যু হৈ যায় গাঁৱতো গোটেইখিনি মুৰ্গী মৰিয়ে যায় প্ৰায় কিন্তু যদি অকণমান প্ৰপাৰলি ভেকচিনেশ্যন কৰে অকণমান যদি ঠাণ্ডা দিনত দিনটো যদি অকণমান প্ৰপাৰলি কেয়াৰ কৰে সেই পোৱালিখিনি বাচি যোৱা দেখা যায় আৰু মোৰ মতে এই 5টাই পইণ্ট সবচে জৰুৰী হয় আৰু নেক্সট ভিডিঅ'ত মই কি কৰিম নেক্সট ভিডিঅ'বোৰত কি কৰিম যিবোৰ পোল্ট্ৰি ফাৰ্মত আহিবলগীয়া সৰু সৰু প্ৰব্লেমবোৰ যেনেকৈ CRD হৈ গ'ল বা আপোনাৰ ৰাণীখেত হৈ গ'ল বা আপোনাৰ আৰু বহুত কিবা কিবি থাকে CRD CCRD তাৰপিছতে কক্সিডিঅ'চিছ ফাউল কলেৰা তাৰপিছত ফাউল পক্স এইবোৰৰ প্ৰতিটো বিষয়ে অলপকৈ লাহে লাহে এটা ভিডিঅ'ত জনাই গৈ থাকিম ধন্যবাদ